নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, পুনৰবাৰ এটা NRCৰ গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আপোনালোকে নিশ্চয় জানে যে ৰাজ্যিক সমন্বয়ক হিতেশ দেৱ শৰ্মাই প্ৰতিটো DC অফিচলৈ এটাকৈ নিৰ্দেশনা জাৰি কৰিছিল বা এটাকৈ নটিচ দিছিল। চ' সেই নটিচত আছিলে যে NRCত যিসকলৰ নাম আহিছে 3 লাখ মানুহৰ নাম, 3 কোটি মানুহৰ ভিতৰত পুনৰবাৰ NRCৰ পৰা তেওঁলোকৰ নাম কিছুমানৰ কৰ্তন হ'ব। তো কোনসকলৰ নাম কৰ্তন হ'ব আপোনালোকে জানেনে? নতুনকৈ আৰু খবৰ আহিছে, চ' কোনসকলৰ নাম NRCৰ পৰা কাটিব বা কোনসকলৰ নাম NRCৰ পৰা বাদ দিয়া হ'ব। তো ভিডিঅ'টো একেলগে চাই থাকিলে সকলোবোৰ কথা আপোনালোকে সবিশেষ এইটো ভিডিঅ'ত জানিব পাৰিব। ভিডিঅ'টো একেলগে চাই থাকিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। হেল্ল' ফ্ৰেণ্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্প আছাম ইউটিউব চেনেল। তো হওক, ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে এতিয়াও ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এতিয়াই লাইক কৰিব। NRCৰ চূড়ান্ত তালিকাত সন্দেহযুক্ত মানুহ অন্তৰ্ভুক্ত হৈছে এই দাবী NRCৰ ৰাজ্যিক সমন্বয়ক হিতেশ দেৱ শৰ্মাৰ। যোৱা 19 ফেব্ৰুৱাৰীত NRCৰ জিলা কাৰ্যালয়বোৰলৈ প্ৰেৰণ কৰা ৰাজ্যিক সমন্বয়ক হিতেশ দেৱ শৰ্মাৰ স্বাক্ষৰিত এক পত্ৰত এই কথা উল্লেখ কৰা হৈছে। 31 আগষ্ট 2019 প্ৰকাশিত NRCৰ চূড়ান্ত তালিকাত কিছুমান সন্দেহজনক মানুহৰ নাম অন্তৰ্ভুক্ত হৈছে আৰু এই সম্পৰ্কে ভাৰতীয় মহাপঞ্জীয়ক জনোৱা হৈছে বুলি পত্ৰখনত কোৱা হৈছে। এই সন্দেহজনক ব্যক্তি বুলি ডি ভোটাৰ ডিক্লাৰেড ফৰেইনাৰ ট্ৰিবুনেলত পেণ্ডিং হৈ কেছবোৰৰ ফৰেইনাৰ ভোটাৰ ডি ভোটাৰ নাতিপুতি ঘোষিত বিদেশী নাতিপুতি ট্ৰিবুনেলত পেণ্ডিং হৈ কেছ কৰা ফৰেইনাৰ নাতিপুতিসকলক চিহ্নিত কৰা হৈছে। আছাম পাব্লিক অক্সে উচ্চতম ন্যায়ালয়ত দাখিল কৰা এখন আবেদনৰ বাবে NRCত অন্তৰ্ভুক্ত 8 মিলিয়ন অবৈধ অনুপ্ৰৱেশকাৰী তথ্য পাতি পুনৰীক্ষণ কৰা হ'ব বুলিও কোৱা হৈছে। ইফালে আছাম পাব্লিক অক্সৰ অভিজিৎ শৰ্মাই কয় যে যোৱা বছৰ প্ৰকাশিত NRCৰ চূড়ান্ত তালিকাত সন্দেহযুক্ত মানুহৰ নাম অন্তৰ্ভুক্ত হৈছে। NRCৰ প্ৰক্ৰিয়াটোত খুদ ৰৈ গৈছিল বুলি আমি দাবী কৰিছিলোঁ। সেয়ে উচ্চতম ন্যায়ালয়ত আমি গোটেই প্ৰক্ৰিয়াটো পুনৰীক্ষণৰ বাবে আবেদন জনাইছিলোঁ। তো আপোনালোকে জানিব পাৰিলে কোনসকলৰ নাম পুনৰবাৰ কাটিব পাৰে, যিসকল সন্দেহযুক্ত ডি ভোটাৰ বা ডি ফৰেইনাৰ ট্ৰিবুনেলত পেণ্ডিং হোৱা কেছবোৰৰ যিবোৰ নাতিপুতি আছে তেওঁলোকৰ সেই কাটিব পাৰে। তো আপোনালোকৰ যদি ডকুমেণ্ট আছে তেন্তে চিন্তা কৰিব নালাগে। তো ভিডিঅ'টোত এইখিনি আছিলে, ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। চ' পুনৰ লগ পৰাখেৰে আজিলৈ বাই।